Hello everyone, নমস্কাৰ মই ৰঞ্জনা মোৰ পাকঘৰ ৰঞ্জনাৰ কিচেনলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো আজি মই আপোনালোকৰ বাবে লৈ অহা ৰেচিপিটোৰ নাম হৈছে লবং লতিকা নামটো শুনিটো সকলোৱে গমেই পাইছে সাকে এইটো এটা মিঠা ৰেচিপি হয় কিন্তু এই মিঠা ৰেচিপিটোকে আজি মই নিমখীয়াকৈ বনাবলৈ লৈছো মানে মই বনাবলৈ লৈছো চিকেন দি আৰু এই মিঠাটোৰ যোনটো ৰেচিপি হয় হেতু মই আকলৈ আপোনালোকৰ আগলৈ লৈ আহিম আৰু আজি ৰেচিপিটো সম্পূৰ্ণকৈ চাব খাবলৈ কিন্তু খুবেই সোৱাদ লগা হয় আৰু যিহেতু চিকেনো আছে বৰ বেছি মা মছলা ব্যৱহাৰ কৰা নহয় গটিকে সকলোৱে খাব পাৰিব আৰু ৰেচিপিটো হেকলৈকে চাব আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব যদি ভাল পায় ভিডিওৰ তলতে লাইক এটা কৰি দিব কমেন্ট কৰিবলৈ এলা কৰা সকলো লাইক এটা কৰি দিব আৰু ভিডিওবোৰ শেয়াৰ কৰি দিব আৰু নতুন সকলে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চেনেলটো সাবস্ক্ৰাইব কৰি এটা বেল আইকনটো দবাই অল অপচনটো ক্লিক কৰি দিব তেতিয়া মোৰ আহিবলগীয়া ভিডিওৰ নটিফিকেশনসমূহ আপোনালোকে লগে লগে পাই যাব আৰু চাব পাৰিব তেতিয়া হলে ব্লগ আজি ৰেচিপিটোৰ ফালে আগবাঢ়ি যাও প্ৰথমে এয়া মই লৈছো ময়দা আৰু ময়দা মই মোৰ জোখত লৈছো মানে মই 1.5 কাপ ময়দা লৈছো আৰু তাৰ পাছত তাতে মই জোখমতে দি দিছো নিমখ আৰু আধা চামুচ দিছো এয়া বেকিং পাউডাৰ তাৰ পাছত মই ডাঙৰ চামুচেৰে 1 চামুচ মই ইয়াত ঘিউ দিছো ঘিউ হলনি আপোনালোকে তেলও ব্যৱহাৰ কৰিব পাৰে যদি ঘিউ বেয়া পায় তেতিয়া হলে তেল ব্যৱহাৰ কৰিব আৰু তাৰ পাছত ধুনিয়াকৈ এখিনি মিলাই লব লাগিব এই মিলোৱাৰ ওপৰতো তাৰ সোৱাদটো খুব নিৰ্ভৰ কৰে গটিকে এই মিলোৱা কামটো আপোনালোকে লাহে যেনে তেনে কৰি থৈ নিদিব গটিকে ধুনিয়াকৈ মিলাই লব যেতিয়ালৈকে আপোনালোকে এনেকৈ মুঠি বান্ধি চাব মুঠিটো যাতে ধুনিয়াকৈ হৈ ভাঙি না যায় তেনেকুৱালৈকে এখিনি মিলাব লাগিব এয়া দেখিছে কি ধুনিয়াকৈ মুঠি বান্ধি গল তাৰ পাছত অলপ অলপকৈ মই কুহুমীয়া গৰম পানী লৈছো আৰু ডোটো ধুনিয়াকৈ বনাই লৈছো ডোটো বনাই লোৱাৰ পাছত মই এটো আধা ঘণ্টা মানৰ বাবে ৰেষ্ট কৰিবলৈ থৈ দিম হেখিনি সময়তে মই ষ্টাফিং খিনি বনাই লম এয়া মোৰ ডোটো মৰা হৈ গৈছে এতিয়া মই কভাৰ ঢাকন মাৰি পেলাই এখিনি ডোটো থৈ দিম আধা ঘণ্টাৰ কাৰণে আধা ঘণ্টাতকৈ অকমান বেছি সময় থলেও বেয়া নহয় ভালেই হ'ব আৰু এতিয়া মই ষ্টাফিং খিনি বনাই লম এয়া কেৰাহীত তেল দি দিলো তেলৰ পাছতে তেল গৰম হৈ গল পিয়াজ দি দিছো এটা মিহি মিহিকৈ কাটি লোৱা পিয়াজ দিছো মিডিয়াম সাইজৰ 1 চামুচ আদা নহৰুৰ পেষ্ট দিলো এয়া এখিনি ধুনিয়াকৈ 1-2 সেকেন্ড ধুনিয়াকৈ মিলাই দিছো গেছৰ ফ্লেমটো মই লয়ে কৰি থৈছো তাৰ পাছত মই চিকেন খিনি দি দিছো চিকেন খিনি মই যিমান সম্ভৱ পাৰো মিহি মিহিকৈ কাটি লৈছো মানে সৰু সৰু টুকুৰা কৰি লৈছো তাৰ পাছত এখিনিও ধুনিয়াকৈ মিলাই দিছো আৰু গেছৰ ফ্লেমটো চিকেন দিয়াৰ পাছত হাই কৰি দিলো তাৰ পাছত মই এতিয়া জোখমতে নিমখ হালধি আৰু মছলাৰ ভিতৰত জিৰা ধনিয়া আৰু কাশ্মীৰী চিলি পাউডাৰ আধা চামুচ কৈ দিছো আৰু তাৰ পাছত এখিনি ধুনিয়াকৈ সুন্দৰকৈ মিলাই দিছো মিলাই দিয়াৰ পাছত এতিয়া মই ঢাকনখন মাৰি লো ফ্লেমত এখিনি 5 মিনিটৰ বাবে থৈ দিম 5 মিনিটৰ যেহেতু সৰুকৈ কাটিছো আৰু চিকেন হিজিবলৈ হিমান সময় নালাগে গটিকে ইয়া গেছৰ ফ্লেমটো লো কৰি দিলো আৰু যেহেতু ঢাকন মাৰি দিছো ভাপতে চিকেন খিনি হিজি উঠিব আৰু মোৰ 5 মিনিট হৈ গল এয়া দেখিছেনে চিকেন খিনিও মোৰ ধুনিয়াকৈ হিজি গল আৰু এতিয়া মই গেছটো অফ কৰি দিম আৰু এখিনি সম্পূৰ্ণকৈ ঠাণ্ডা হ'বলৈ দিছো তাৰ পাছত মই এতিয়া আটাৰ ডোটো ধুনিয়াকৈ আৰু 10 মিনিট মান মাৰি লৈছো কাৰণ যিমানেই ধুনিয়াকৈ মাৰি লোৱা হ'ব হিমানেই খাবলৈ লবং লতিকা কিটা ধুনিয়া হ'ব গটিকে প্ৰথমে মই এতিয়া জোখমতে বল কেটা বনাই লৈছো প্ৰথমে ভাগবোৰ ধুনিয়াকৈ কৰি ললে তেতিয়া সমান জোখত হ'ব আৰু এতিয়া যিমান সম্ভৱ পৰা যায় পাতলকৈ বেলি লৈছো তাৰ পাছত এনেকৈ শেপটো দি গৈছো আপোনালোকে শেপটো চাই যাওকচোন মনোযোগৰে অকমান মই কৈ থকাতকৈ এই বস্তুটো আসলতে চাব লাগিব কাৰণ চালেহে ভালকৈ আপোনালোকে বুজি পাব আৰু টান নহয় একেবাৰে সহজ যদি মনোযোগৰে চাই থাকে তেতিয়া হলে একেবাৰতে পাৰিব এয়া দেখিছেনে মোৰ এয়া হৈ গল এনেদৰে মই বাকি কেটাও বনাই লৈছো আৰু এটাও আপোনালোকক দেখাই দিছো আৰু আনফালে মই গেছত তেল পাতি দিছো গৰম হ'বৰ বাবে তেলখিনি গৰম হোৱাৰ পাছত লো ফ্লেমত দি মই লবং লতিকা কিটা ভাজি যাম আৰু এয়া দেখিছেনে হৈ গল মোৰ গুটেই কিটা ভজা এতিয়া আটাৰ ডোৰ পৰা অকমান টুকুৰা আটা দি তেলখিনি চেক কৰি চাই ললো আৰু এতিয়া লবং লতিকা কিটা এফালৰ পৰা যিমান কেটা কেৰাহীখনত এবাৰত জুৰে দি দিছো আৰু গেছৰ ফ্লেমটো লো কৰি লৈছো এতিয়া উলট পালট কৰি এই কিটা ভাজিব লাগিব ৰঙচুৱা হোৱালৈকে ধৈৰ্য সহকাৰে ভাজি থাকিব লাগিব মানে গেছৰ ফ্লেমটো যেহেতু লো ফ্লেমত থব লাগিব সেই গতিকে কলো ধৈৰ্য সহকাৰে বুলি আৰু লো ফ্লেমত ভাজিব লাগিব নতুবা ভিতৰলৈকে হিজি নুঠিব কেঁচা
কেঁচা হৈ থাকিলেও ভাল নালাগিব গতিকে এয়া মোৰ এনেদৰে মই 3বাৰ মান লুটিয়া লুটি কৰিলো তাৰ পাছতে মোৰ লবং লতিকা কিটা ৰেডি হৈ গল এয়া মোৰ প্ৰথম কিটা হৈ গল এনেদৰে মই বাকি থকা কিটাও ভাজি ললো দেখিছেনে দেখিবলৈ কিমান ধুনিয়া লাগিছে দেখিবলৈ যিমান ধুনিয়া লাগিছে কিন্তু খাবলৈ হিমানেই ধুনিয়া হয় টেস্টি হয় মই অৱশ্যে নিজে নিজে কোৱা বেয়া তথাপিও কলো যিহেতু টেষ্ট লাগিছিলে হসাকৈ গতিকে এবাৰ আপোনালোকও বনাই খাই চাই হোৱাত লৈতো কেনেকুৱা পালে জনাব বুলি আশা কৰিলো এনেদৰে মই বাকি কেইটা বনাই ললো আৰু এতিয়া গৰম গৰম চাহৰ লগত আবেলিৰ চাহৰ লগত লবং লতিকা আমি সকলো পৰিয়াল আটাইকেইটাই মিলি জুতি ললো পুনৰ লগ পাম এনে ধৰণৰ এটি নতুন ৰেচিপিৰ ভিডিঅ'ৰ হৈতে তেতিয়ালৈকে সকলোৱে ভালে থাকক কুশলে থাকক হাঁহি থাকক হেয়া খাই আজিলৈ আহিছো ধন্যবাদ